শেষ বুলি ক'লে জানো শেষ হয়। মোৰ ধাৰণাহে ভুল আছিল, আচলতে শেষ বুলি ক'লেই শেষ। শেষৰ পিছত সোঁৱৰণি বাদে কিবা যেন ৰয় ক'বলৈ। ঠিক তেনেকৈ সুখ আৰু শান্তি দুয়োটাই পৃথক পৃথক। তুমি বিচাৰিছিলা সুখ আৰু মই তোমাৰ পৰা বিচাৰিছিলোঁ সুখ আৰু শান্তি সমৃদ্ধ এখন নতুন পৃথিৱী। জানা, মোৰ ছায়াত তোমাক চিৰদিনৰ বাবে লুকুৱাই ৰাখিবলৈ একগালমান সপোন দেখিছিলোঁ, আৰু আজি তুমি মোৰ বাবে সপোনৰ ডেউকা ভঙা এজনী পক্ষী। কেতিয়াবা হাঁহি উঠে নিজৰ ওপৰতে, অভিমানো জাগে, কিন্তু কাক কৰিম এই অভিমান। জীৱনৰ বহুমূলীয়া সময়বোৰ আৰু পল অনুপলবোৰ তোমাৰ হাতত কিয় এৰি দিছিলোঁ আজি নিজক সুধিলেওচোন উত্তৰ নেপাওঁ। এতিয়া তোমাৰ নামটোৱেই মোৰ বাবে এলাৰ্জি সদৃশ। কেতিয়াবা তোমাক সুধিবলৈ মন যায়, এতিয়াও জানো মই তোমাৰ সপোনো দগা দেৱা কৰোঁ, হয়তো নকৰোঁ আৰু কেতিয়াও নকৰোঁ। ভালকৈ থাকিবা, জীৱনটো প্ৰথমে গঢ়িব শিকা, নিজক বুজিবলৈ শিকা, তেতিয়াহে আনক বুজি পাবা। সময়ে বহু কথাই শিকায়, ময়ো শিকিছো। আজি নিজকে সময়ৰ গতিত এৰি দিছো। তোমাৰ আশে পাশে ফুলি থকা ধুনীয়া ধুনীয়া ফুলবোৰ এদিন তোমাৰ বাবে বিষাক্তও হ'ব পাৰে। তুমি নহ'লেও বা মই হেৰাই গ'লো, পৃথিৱীৰ গতি কিন্তু এক ছেকেণ্ডৰ বাবে থমকি নৰয়। আচলতে শেষ বুলি ক'লেই সকলো শেষ। শেষত এটা কথাই কওঁ, কেতিয়াও ফাগুন নহ'বা। ফাগুন বৰ চঞ্চল, আকাশৰ দৰে বিশাল হোৱা, তেতিয়াহে তোমাৰ পৰিধি কোনেও নেজানিব, হয়তো ময়ো নেজানিম।